নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 এম জি ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই চাইপন ড্ৰপৰ বিষয়ে আলোচনা কৰিম। এই চাইপন ড্ৰপটো কি কামত ব্যৱহাৰ কৰা হয়, কি কম্পজিশ্যন আছে, ইয়াৰ MRP কিমান, আৰু এই চাইপন ড্ৰপটো ব্যৱহাৰ কৰিলে কি ছাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে মই বিতংভাৱে আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, এই ড্ৰপৰ মূল্য হ'ল 50 টকা 50 পইচা আৰু ইয়াৰ কোম্পানীটোৰ নাম হ'ল জেন' ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড। বন্ধুসকল, এই চাইপন ড্ৰপত থকা কণ্টেইনসমূহ হ'ল ইয়াতে চাইপ্ৰহেপ্টাডাইন আছে আৰু ট্ৰাইক্লোৰিন চাইট্ৰেট আছে। বন্ধুসকল, চাইপন ড্ৰপটো মই খুলি দেখুৱাই আছোঁ। ইয়াৰ মাজত চাইপন ড্ৰপ আৰু ইয়াতে এটা ড্ৰপাৰ আছে। তো বন্ধুসকল, এই ড্ৰপটো সাধাৰণতে শিশুৰ বাবে ব্যৱহাৰ কৰা হয়। যিসকল শিশুৰ ভোক নালাগে, খাদ্য খাবলৈ মন নাযায়, শৰীৰ একেবাৰে ক্ষীণ, লিভাৰৰ সমস্যা আছে, যকৃতৰ ডিছঅৰ্ডাৰ্ছ আছে, এলাৰ্জিক প্ৰব্লেম আছে আদি বেমাৰৰ বাবে এই চাইপন ড্ৰপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, চাইপন ড্ৰপটো 15 ml পেক হয় আৰু এই ড্ৰপটো বহুত ফেমাছ ড্ৰপ হয়। আপোনাৰ শিশুৰ ওজন বঢ়াৰ বাবে এই ড্ৰপটো 100% কাম কৰে। বন্ধুসকল, ইয়াতে চাইপ্ৰহেপ্টাডাইন আছে 1.5 mg আৰু ইয়াতে ট্ৰাইক্লোৰিন চাইট্ৰেট আছে 55 mg। বন্ধুসকল, যদি আপোনাৰ শিশুৰ টোপনি ভালদৰে নহয়, পেট বিষায়, কোনো খাদ্য খাবলৈ দিলে ঠিকমতে নাখায়, এনেকুৱা কণ্ডিশ্যনতো আপোনালোকে এই চাইপন ড্ৰপটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, যদি কোনো শিশুৰ খাদ্য খোৱাৰ পিছত ভালদৰে হজম শক্তি নহয় বা পাচন ক্ৰিয়া নহয়, এনেকুৱা কণ্ডিশ্যনতো আপোনালোকে এই চাইপন ড্ৰপটো ব্যৱহাৰ কৰাব পাৰে। বন্ধুসকল, এই চাইপন ড্ৰপটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকলে, এই চাইপন ড্ৰপটোৰ মাজত ড্ৰপাৰৰ সহায়ত আপোনালোকে ব্যৱহাৰ কৰাব। আপোনাৰ শিশুৰ বয়স অনুযায়ী এই ড্ৰপটো ব্যৱহাৰ কৰাব। 1 বছৰৰ কম বয়সৰ শিশুৰ বাবে 0.5 mg কৈ দিনত 2 বাৰ অথবা ডক্টৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰিব। 1 বছৰৰ ওপৰৰ শিশুৰ বাবে 1 ml কৈ দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰাব। বন্ধুসকলে, চাইপন ড্ৰপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ শিশুৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ শিশুৰ মূৰ ঘূৰোৱা, বমিৰ ভাৱ, গেছ, অস্থিৰতা, শৰীৰৰ পৰা ঘাম ওলোৱা আদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। তো বন্ধু বান্ধৱীসকল, এনেকুৱা ধৰণৰ সমস্যা দেখা দিলে তেন্তে আপোনালোকে এই চাইপন ড্ৰপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই চাইপন ড্ৰপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।